নমস্কাৰ এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম মই প্ৰাঞ্চল দেশৰ আটাইতকৈ ধনী ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টি বিজেপি 6,646 কোটি টকা সম্পত্তিৰ পৰিমাণ এই ৰাজনৈতিক দল আৰু যদি আমি সামগ্ৰিকভাৱে গোটেইকেইটা আঠটা ৰাজনৈতিক দলৰ হিচাপত চাওঁ আঠটা ৰাজনৈতিক দল বিজেপিকে ধৰি সেইকেইটা হৈছে বিজেপি কংগ্ৰেছ এন চি পি বহুজন সমাজ পাৰ্টি চি পি আই চি পি আই এম তৃণমূল কংগ্ৰেছ আৰু নেশ্যনেল পিপলছ পাৰ্টি আৰু এই আটাইকেইটা ৰাজনৈতিক দলৰ সৰ্বমুঠ সম্পত্তিৰ পৰিমাণ হৈছে 8,898 কোটি ইয়াৰে বিজেপিৰে অকলেই সংখ্যা হৈছে সম্পত্তিৰ 6,646 কোটি ২০২০-২১ বৰ্ষৰ বা ২১-২২ বৰ্ষৰ এয়া হৈছে সম্পূৰ্ণ তথ্য ২০২১-২২ বৰ্ষৰ এইখিনি তথ্য প্ৰতিবেদন আকাৰে প্ৰকাশ কৰিছে এছ'চিয়েশ্যন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছ এ ডি আৰে আৰু এই প্ৰতিবেদনতে উন্মোচিত হৈছে ৰাজনৈতিক দলৰ কিমান কিমান সম্পত্তি আছে ভাৰতীয় জনতা পাৰ্টী বৰ্তমান শাসনত আছে বহুকেইখন ৰাজ্যৰো শাসনত আছে কেৱল কেন্দ্ৰতেই নহয় অসমতো শাসনত আছে এই ভাৰতীয় জনতা পাৰ্টীৰ এই সম্পত্তি এতিয়া অতি দ্ৰুতগতিত বৃদ্ধি পাইছে কোটি কোটি টকা সম্পত্তি বৃদ্ধি পাই গৈ আছে এক কোটি দুই কোটি নহয় একেবাৰে বহু কোটি লোকে বৃদ্ধি পাইছে আৰু ইয়াত ফাণ্ডিঙৰ কথাও আছে বহুতে ডনেশ্যন কৰে দলটোৰ প্ৰতি ডনেশ্যন আগবঢ়ায় বহুতে আৰু ডনেশ্যনৰ পৰাও বহু সম্পত্তি আহৰণ কৰিবলৈ সক্ষম হয় আৰু ডনেশ্যনৰ হিচাপ যদি মই এই 2021-22তে চাওঁ তেনেহ'লে এই এছ'চিয়েশ্যন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছৰ তথ্যমতে 614 কোটি টকা ভাৰতীয় জনতা পাৰ্টীলৈ ডনেশ্যন আহিছে অৰ্থাৎ বিভিন্নজনে দান বৰঙণি হিচাপে আগবঢ়াইছে 614 কোটি টকা এক কোটি দুই কোটি নহয় দান হিচাপে আগবঢ়াইছে 614 কোটি টকা ভাৰতীয় জনতা পাৰ্টীক 2021-22ত আৰু সৰ্বমুঠ এই ভাৰতীয় জনতা পাৰ্টীৰ সম্পত্তিৰ পৰিমাণ হৈছে 6,646 কোটি টকা আৰু 2021-22ৰ এইখিনি তথ্য আপোনালোকক আমি সবিস্তাৰে বৰ্ণনা কৰি জনাইছোঁ লগতে প্ৰতিবেদন অনুসৰি দেশৰ আঠটা ৰাষ্ট্ৰীয় দলৰ ভিতৰত যিকেইটা দলৰ কথা মই ক'লোঁ বিজেপি কংগ্ৰেছ আৰু লগতে এন চি পি বহুজন সমাজ পাৰ্টি চি পি আই চি পি আই এম ইত্যাদিৰ এই আটাইকেইটা দলৰ ভিতৰতেই বহুজন সমাজ পাৰ্টীৰহে সমাজবাদী পাৰ্টীৰহে এতিয়া যি তেওঁলোকৰ ধন সম্পত্তিৰ পৰিমাণ আছে সেই সম্পত্তি হ্ৰাস পাইছে বাকী সকলোৰে বৃদ্ধি পাইছে কেৱল বহুজন সমাজ পাৰ্টীৰ সম্পত্তিৰ পৰিমাণ এই সময়ত হ্ৰাস পাইছে তাৰ বাহিৰে বিজেপিৰ বাহিৰে যদি আমি কংগ্ৰেছৰ কথা চাওঁ কংগ্ৰেছৰ 2021-22 বিত্তীয় বৰ্ষত মুঠ সম্পত্তি 805.68 কোটি এয়া হৈছে কংগ্ৰেছৰ সম্পত্তিৰ পৰিমাণ 805.68 কোটি বিজেপিৰ মুঠ সম্পত্তি হৈছে 6,646.81 কোটি তাৰ তুলনাত কংগ্ৰেছৰ সম্পত্তিৰ সংখ্যা হৈছে 805.68 কোটি আৰু আমি যদি সম্পূৰ্ণ হিচাপটো চাওঁ তেনেহ'লে বিজেপিৰ তুলনাত এয়া কংগ্ৰেছৰ সম্পত্তি একেবাৰে 5,241 কোটি কম আৰু বিজেপি 5,241 কোটিত কংগ্ৰেছতকৈ আগবাঢ়ি আছে যি সময়ত গোটবন্ধন হৈছে যি সময়ত এই ৰাজনৈতিক শক্তি প্ৰকাশৰ বিশেষ পন্থা অৱলম্বন কৰিছে প্ৰতিটো ৰাজনৈতিক দলে আৰু আমি জানো যে ৰাজনৈতিক দলে এই সময়ছোৱাত যিবোৰ ধন বিনিয়োগ কৰিব সেই ধন বিনিয়োগ কৰাৰ বহুকেইটা বিশেষ আহিলা থাকে আৰু এই ধন বিনিয়োগ কৰা হয় নিৰ্বাচনক লক্ষ্য কৰি এই নিৰ্বাচনৰ সময়ছোৱাত ধনবোৰ বহুত কোটি কোটি টকা বিনিয়োগ কৰা হ'ব আমি উদাহৰণ হিচাপে যদি কওঁ এটা নিৰ্বাচনতেই এখন ৰাজ্যতেই এটা এটা ৰাজনৈতিক দলৰ 1,500 বা 2,000 কোটি বা তাতোকৈ বেছি কোটি টকা খৰচ হয় একো একোটা নিৰ্বাচনত এখন ৰাজ্যতেই 1,000 বা 1,500 বা 2,000 তেনেকুৱা সিমানমান কোটি টকা খৰচ হয় আৰু স্বাভাৱিকতেই নিৰ্বাচনৰ সময়ত প্ৰতিটো ৰাজনৈতিক দলত টকা লাগে সেই টকাবোৰ আহে ডনেশ্যনৰ জৰিয়তে বা আন আন পন্থাৰ জৰিয়তে আৰু সেয়েহে প্ৰতিটো ৰাজনৈতিক দলে নিজৰ শক্তি আহৰণৰ বাবে নিজৰ শক্তিৰ বাবে টকা বা সম্পত্তি গোটাবলৈ লাগি থাকে আৰু সেয়েহে বৰ্তমান যিহেতু শাসনত আছে ভাৰতীয় জনতা পাৰ্টী দল সেই শাসনত থকাৰ সময়ছোৱাতে তেওঁলোকে সম্পত্তি ইমান গোটাইছে কাৰণ তেওঁলোকৰ সম্পত্তিবোৰ লাগিব তেওঁলোকক টকা লাগিব নিৰ্বাচনৰ সময়ত সেই টকাবোৰ ব্যয় কৰিব লাগিব কেম্পেইনিঙৰ সময়ত বা আন আন বিশেষ দলীয় যিবোৰ সভা অনুষ্ঠিত কৰে বিভিন্ন প্ৰচাৰ সভাৰ সময়ত সেই সম্পত্তিবোৰ বা সেই টকাবোৰ লাগিব সম্পত্তি হিচাপত যদি ক'বলৈ যাওঁ আমি দলীয় কাৰ্যালয় বা আন আন সকলো সম্পত্তিৰ হিচাপবাৰ কৰিব পাৰোঁ কিন্তু টকাৰ হিচাপতো হয়তো বহুত আছে কিন্তু সম্পত্তি আছে 6,646 কোটি টকাৰ
কিন্তু টকাৰ হিচাপত নগদ ধন কিমান আছে সেইটো অৱশ্যে এছ'চিয়েশ্যন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছে এতিয়ালৈকে প্ৰকাশ কৰা নাই। নগদ ধন কেৱল ডনেশ্যনৰ পৰাই মানে দান বৰঙণিৰ পৰাই ভাৰতীয় জনতা পাৰ্টীয়ে মাত্ৰ এটা বিত্তীয় বৰ্ষত লাভ কৰিছে 614 কোটি টকা, অকল দান বৰঙণিৰ পৰাই। তেনেহ'লে স্বাভাৱিকতে ইমান বছৰে ইমানকেইটা বিত্তীয় বৰ্ষত প্ৰত্যেক বছৰে 614 কোটি টকাকৈ হিচাপ কৰকচোন, প্ৰত্যেক বছৰে 614 কোটি টকাকৈ হ'লে দুটা কাৰ্যকাল হ'ব, মানে আমি 10 বছৰ হ'ব বুলি যাওঁ, ধৰোঁ 10 বছৰত 614 কোটি টকাকৈ কিমান হ'বগৈ কেৱল দান বৰঙণি। আৰু আন আন পন্থাবোৰ আছে, আন আন প্ৰকাৰেও টকাবোৰ আহে দললৈ স্বাভাৱিকতে, সেইটো দল চলাবলৈ সেইখিনি টকাৰ প্ৰয়োজন হয়। মানে একো একোটা ৰাজনৈতিক দলত কিমান কোটি কোটি টকাৰ লেনদেন হয় আৰু সেই কোটি কোটি টকাবোৰ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰত ব্যয় কৰে, নিৰ্বাচনী পৰিকল্পনাত ব্যয় কৰে, দলীয় কাম কাজত ব্যয় কৰে, সভা সমিতিত ব্যয় কৰে, বহু কথা থাকে ইয়াত, বহু আঁৰৰ বিভিন্ন কথা থাকে। কিন্তু এইখিনি তথ্যৰ জৰিয়তে এই এছ'চিয়েশ্যন ফৰ ডেম'ক্ৰেটিক ৰিফৰ্মছে যি প্ৰতিবেদন দিছে তাৰ জৰিয়তে কিন্তু ভাৰতীয় জনতা পাৰ্টী সবাতোকৈ ধনী, দেশৰ ভিতৰত আটাইতকৈ ধনী ৰাজনৈতিক দল হিচাপে পৰিগণিত হৈছে। আৰু দেশৰ ভিতৰত ৰাজনৈতিকভাৱে বা দেশৰ ভিতৰতেই ধনী ৰাজনৈতিক দল হিচাপে পৰিগণিত হোৱাৰ এই সময়ত বিজেপিৰ ভূমিকাক লৈ বহুকেইটা প্ৰশ্ন উত্থাপন হ'ব, যিহেতু তেওঁলোকৰ বহুত কোটি কোটি টকাৰ সম্পত্তি আছে। এই কোটি কোটি টকাৰ সম্পত্তিবোৰ তেওঁলোকে কেনেধৰণে ব্যয় কৰিব আগন্তুক দিনবোৰত, 2024ৰ নিৰ্বাচনৰ সময়ত এই কোটি কোটি টকাৰ ব্যয় কেনেধৰণে হ'ব, এই কোটি কোটি টকাৰ ব্যয়ৰ হিচাপ স্বাভাৱিকতে দলীয় ভিতৰত থাকিব। তেওঁলোকে দলীয় মজিয়াত সেইবোৰ উপস্থাপন কৰে, দলীয় যিবোৰ মেনেজমেণ্ট থাকে সেই মেনেজমেণ্টে এইবোৰ চোৱা চিতা কৰে, কিন্তু ৰাজহুৱাভাৱে এই কথাখিনি বহু ক্ষেত্ৰত গম পোৱা নাযায়, ৰাইজে বহুখিনি তথ্য গম নাপায়। এইবোৰ ভিতৰুৱাকৈ তেওঁলোকৰ নিজৰ যিসকল হিচাপ নিকাচ কৰা ব্যক্তি আছে, এটা বৃহৎ টীম থাকে, তেওঁলোকে এইবোৰ চোৱা চিতা কৰে। কিন্তু যিমানেই ধনী হ'ব ৰাজনৈতিক দলটো, সিমানেই কিন্তু তেওঁলোকৰ ক্ষেত্ৰত নিৰ্বাচনৰ সময়ত সহায়ক হৈ পৰে, নিৰ্বাচনত ধন ব্যয় কৰাৰ ক্ষেত্ৰত, নিৰ্বাচনত এজন প্ৰাৰ্থীক উঠোৱাৰ ক্ষেত্ৰত, নিৰ্বাচনত হেলিকপ্টাৰ উৰোৱাৰ ক্ষেত্ৰত, নিৰ্বাচনত গাড়ী দৌৰোৱাৰ ক্ষেত্ৰত, নিৰ্বাচনত বৃহৎ বৃহৎ জনসভা আয়োজনৰ ক্ষেত্ৰত, তেওঁলোকৰ নিজাকৈ যিবোৰ বিশেষ কেমেৰা থাকে সেইবোৰৰ জৰিয়তে দৃশ্য সংগ্ৰহ কৰাৰ ক্ষেত্ৰত, টেকন'লজিকেলি তেওঁলোক আগবাঢ়ি যোৱাৰ ক্ষেত্ৰত, IT ছেক্টৰত, এইবোৰ ক্ষেত্ৰত বহু সহায়ক হয় যিমানেই পুঁজি থাকিব, আৰু পুঁজি যিমানেই থাকিব সিমানেই শক্তি বৃদ্ধি পাব, আৰু পুঁজিৰ জৰিয়তেই এটা দল পৰিচালনা কৰাটো সহজ হৈ পৰে। যদি পুঁজি কম থাকে স্বাভাৱিকতে সেই দলটো পৰিচালনা কৰা বহুখিনি বাধাৰ সন্মুখীন হ'বলগীয়া হয়, কাৰণ আজিকালি মানুহ হৈছে টকাকেন্দ্ৰিক, বহু ক্ষেত্ৰত টকা নহ'লে দলৰ কাম কাজবোৰ পৰিচালনা নহয়েই, যিকোনো এখন সভা পাতিব গ'লেই লাখ লাখ টকা খৰচ হৈ যায় এদিনতেই, সেই সময়ত পুঁজি স্বাভাৱিকতে লাগিব। আৰু ভাৰতীয় জনতা পাৰ্টীৰ এই বৃহৎ সম্পত্তিয়ে সবাতোকৈ ধনী ৰাজনৈতিক দল হিচাপে যিহেতু পৰিগণিত হৈছে, স্বাভাৱিকতেই কিছু পৰিমাণে হ'লেও নিৰ্বাচনৰ সময়ত সহায় কৰিব বা আগন্তুক দিনসমূহত সহায় কৰিব। আপোনালোকৰ মতামত কি সেই ক্ষেত্ৰত আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব পাৰে। ধন্যবাদ।